কবিতাৰ শিৰোনাম ফাগুনৰ স্তৱ। ফাগুনে আহি মোক কাণে কাণে সুধিলে, ঐ ভাল পোৱাৰ ঘৰ কিন? ময়ো তপৰাই ক'লোঁ, য'তেই ফুলিছে শিমলু ফুলৰ পাহি, তেওঁৰ বুকুতেই পাবা তাক বিচাৰি। চঞ্চল বতাহৰ হাতত ধৰি তুমি আহিলা, সৰাপাতৰ সৈতে দূৰণিলৈ উৰি গ'ল মোৰ উদাস ভাৱনা। শিমলু ফুলা চাৱনি এটা আহি হঠাতে থমকি ৰ'ল মোৰ দুচকুত। ফাগুন দুষ্ট প্ৰেমিকৰ দৰে বাৰে বাৰে টানি ধৰে পেয়সীৰ আচল। তুমি আহিলে বুকুৰে উজাই আহে শিমলু ফুলাৰ এটা হেঁপাহ। নহ'লে বোলা না বেদুনু হৈ ঘূৰি ফুৰো এই অনন্ত ধাৰাত। বিচাৰি আনো অসীমত অজস্ৰ ভাষা। এয়াই মায়াময় ফাগুনৰ বতৰা। ধন্যবাদ।